নমস্কাৰ প্ৰদেশ কংগ্ৰেছৰ দায়িত্ব লোৱা পিছত মই যোৱাকালি যোৰহাটলৈ আহিলোঁ যোৰহাটলৈ অহা এটাহে উদ্দেশ্য যে যিদৰে এটা গুৰুত্বপূৰ্ণ কাম কৰাৰ আগত আমি নিজৰ মাতৃ আৰু পিতৃৰ আশীৰ্বাদ লওঁ সেই একেদৰে দিল্লীত মোৰ মাতৃৰ আশীৰ্বাদ লোৱাৰ পিছত মই যোৰহাটলৈ আহি আমাৰ যোৰহাটৰ ঘৰত গৈ মোৰ প্ৰয়াত পিতৃক শ্ৰদ্ধাৰে সোঁৱৰি মই তেখেতৰ আশীৰ্বাদ বিচাৰিলোঁ আর তারপর আমি গলিরাল যত আমার প্রয়াত প্রাক্তন মুখ্যমন্ত্রী হিতরেশ্বর দেৱৰ সমাধি ক্ষেত্র আছে তাত শ্রদ্ধাঞ্জলি অর্পণ করার পিছতো আমি তখন শ্রদ্ধার হুঁবছ এই দুই মহান ব্যক্তিয়ে আমাক শিকাই গল কেনেদৰে এটা জটিল পরিস্থিত কংগ্রেস দলটক ধরে মাজত আর রাইজর লাগে হে সব প্রেরণা লৈ আমি আগুন দিন আগবাড়ি যাব আজি শিৱসাগৰৰ পৰা আৰম্ভ কৰি আমি নগাঁৱলৈ গৈ আছোঁ আৰু আশা কৰোঁ যে যাত্ৰাত আপোনালোকক দেখা পাম আৰু আপোনালোকৰ আশীৰ্বাদ পাম নমস্কাৰ ধন্যবাদ নমস্কাৰ প্ৰদেশ কংগ্ৰেছৰ দায়িত্ব লোৱাৰ পিছত মই যোৱাকালি যোৰহাটলৈ আহিলোঁ যোৰহাটলৈ অহা এটাহে উদ্দেশ্য যে যিদৰে এটা গুৰুত্বপূৰ্ণ কাম কৰাৰ আগত আমি নিজৰ মাতৃ আৰু পিতৃৰ আশীৰ্বাদ লওঁ সেই একেদৰে দিল্লীত মোৰ মাতৃ আশীৰ্বাদ লোৱাৰ পিছত মই যোৰহাটলৈ আহি আমাৰ যোৰহাটৰ ঘৰত গৈ মোৰ প্ৰয়াত পিতৃক শ্ৰদ্ধাৰে সোঁৱৰি মই তেখেতৰ আশীৰ্বাদ বিচাৰিলোঁ আৰু তাৰপিছত আমি গ'লোঁ নাজিৰালৈ য'ত আমাৰ প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী হিতুৱেশ্বৰ শইকীয়াদেৱৰ সমাধি ক্ষেত্ৰ আছে তাত শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰাৰ পিছতো আমি তেখেতক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ এই দুয়োগৰাকী মহান ব্যক্তিয়ে আমাক শিকাই গ'ল যে কেনেদৰে এটা জটিল পৰিস্থিতিত কংগ্ৰেছ দলটোক ধৰি ৰাখিব লাগে আৰু ৰাইজৰ মাজত সেৱা আগবঢ়াব লাগে সেয়া প্ৰেৰণা লৈ আমি আগন্তুদিনত আগবাঢ়ি যামগৈ আজি শিৱসাগৰৰ পৰা আৰম্ভ কৰি আমি নগাঁৱলৈ গৈ আছোঁ আৰু আশা কৰোঁ যে যাত্ৰাত আপোনালোকক দেখা পাম আৰু আপোনালোকৰ আশীৰ্বাদ পাম নমস্কাৰ ধন্যবাদ নমস্কাৰ প্ৰদেশ কংগ্ৰেছৰ দায়িত্ব লোৱাৰ পিছত মই যোৱাকালি যোৰহাটলৈ আহিলোঁ যোৰহাটলৈ অহা এটাহে উদ্দেশ্য যে যিদৰে এটা গুৰুত্বপূৰ্ণ কাম কৰাৰ আগত আমি নিজৰ মাতৃ আৰু পিতৃৰ আশীৰ্বাদ লওঁ সেই একেদৰে দিল্লীত মোৰ মাতৃৰ আশীৰ্বাদ লোৱাৰ পিছত মই যোৰহাটলৈ আহি আমাৰ যোৰহাটৰ ঘৰত গৈ মোৰ প্ৰয়াত পিতৃক শ্ৰদ্ধাৰে সোঁৱৰি মই তেখেতৰ আশীৰ্বাদ বিচাৰিলোঁ আৰু তাৰপিছত আমি গ'লোঁ নাজিৰালৈ য'ত আমাৰ প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী হিতুৱেশ্বৰ শইকীয়াদেৱৰ সমাধি ক্ষেত্ৰ আছে তাত শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰাৰ পিছতো আমি তেখেতক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ এই দুয়োগৰাকী মহান ব্যক্তিয়ে আমাক শিকাই গ'ল যে কেনেদৰে এটা জটিল পৰিস্থিতিত কংগ্ৰেছ দলটোক ধৰি ৰাখিব লাগে আৰু ৰাইজৰ মাজত সেৱা আগবঢ়াব লাগে সেয়া প্ৰেৰণা লৈ আমি আগন্তুদিনত আগবাঢ়ি যামগৈ আজি শিৱসাগৰৰ পৰা আৰম্ভ কৰি আমি নগাঁৱলৈ গৈ আছোঁ আৰু আশা কৰোঁ যে যাত্ৰাত আপোনালোকক দেখা পাম আৰু আপোনালোকৰ আশীৰ্বাদ পাম নমস্কাৰ ধন্যবাদ নমস্কাৰ প্ৰদেশ কংগ্ৰেছৰ দায়িত্ব লোৱা পিছত মই যোৱাকালি যোৰহাটলৈ আহিলোঁ যোৰহাটলৈ অহা এটাহে উদ্দেশ্য যে যিদৰে এটা গুৰুত্বপূৰ্ণ কাম কৰাৰ আগত আমি নিজৰ মাতৃ আৰু পিতৃৰ আশীৰ্বাদ লওঁ সেই একেদৰে দিল্লীত মোৰ মাতৃ আশীৰ্বাদ লোৱাৰ পিছত মই যোৰহাটলৈ আহি আমাৰ যোৰহাটৰ ঘৰত গৈ মোৰ প্ৰয়াত পিতৃক শ্ৰদ্ধাৰে সোঁৱৰি মই তেখেতৰ আশীৰ্বাদ বিচাৰিলোঁ আৰু তাৰপিছত আমি গ'লোঁ নাজিৰালৈ য'ত আমাৰ প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াদেৱৰ সমাধি ক্ষেত্ৰ আছে তাত শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰাৰ পিছতো আমি তেখেতক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ এই দুয়োগৰাকী মহান ব্যক্তিয়ে আমাক শিকাই গ'ল যে কেনেদৰে এটা জটিল পৰিস্থিতিত কংগ্ৰেছ দলটোক ধৰি ৰাখিব লাগে আৰু ৰাইজৰ মাজত সেৱা আগবঢ়াব লাগে সেয়া প্ৰেৰণা লৈ আমি আগন্তুদিনত আগবাঢ়ি যামগৈ আজি শিৱসাগৰৰ পৰা আৰম্ভ কৰি আমি নগাঁৱলৈ গৈ আছোঁ আৰু আশা কৰোঁ যে যাত্ৰাত আপোনালোকক দেখা পাম আৰু আপোনালোকৰ আশীৰ্বাদ পাম নমস্কাৰ ধন্যবাদ Skills by joining Scholars Institute of Technology and Management and Scholars Institute of Science and Commerce. In a lush green campus close to nature, we provide high quality education with the aid of modern tools and techniques, up to date study materials, expert faculty, and fitness facilities. With a vision to transform every student into a good citizen of our nation, we ensure your bright career here. Welcome to SITM, Karoghuli Gorsuk, Guwahati 35.